এইটো মই যোৱাকালি ৰাতি গম পালোঁ যে মোৰ নামত মানে কোনোবাই ফেক একাউণ্ট এটা খুলি মোৰ ফটো আপলোড কৰিছে তাতে কৰি কিনে বেলেগৰ বেলেগৰ পৰা কিছুমান যিবিলাক মোৰ ইণ্টিমেট চি থকা মানুহ আছে ইণ্টিমেট মানুহখিনিক মানে আপোনাৰ টকা ধাৰে বিচাৰিছে কাৰোবাৰ পৰা 25,000 কাৰোবাৰ পৰা 15,000 কাৰোবাৰ 10,000 এইটো দুখ লাগিছে আৰু এই দুষ্টচক্ৰ মাত্ৰ মোৰ ক্ষেত্ৰত এনেকৈ বহু কৰি আছে চাইবাৰ ক্ৰাইম বহুত হৈ আছে তো মই ভাবোঁ যে অতি শীঘ্ৰে মানে কৰায়ত্ব হ'ব লাগে আৰু এনেকুৱা বহুত ক্ৰাইম ইণ্ডিয়াত হৈ আছে আপোনাৰ মানি লণ্ডাৰিং ক্ষেত্ৰত আপোনাৰ এই একাউণ্টৰ মানে হেক কৰা বেংক একাউণ্ট হেক কৰা এনেকুৱা বহুত চাইবাৰ ক্ৰাইম হৈ আছে গতিকে মই ভাবোঁ যে প্ৰশাসনে এই ক্ষেত্ৰত গুৰুত্ব দিব লাগে আৰু চাইবাৰ ক্ৰাইম ৰোধ কৰিব লাগে চাওক সাধাৰণ সৰ্বসাধাৰণ মই ৰাইজক মই এটাই আহ্বান কৰিম যে আপোনালোকে এই ফেচবুক চলাওঁতে বা আপোনাৰ বেংক একাউণ্ট চলাওঁতে যদি কোনোবাই যদি আপোনাৰ মানে OTP বিচাৰে বা কোনোবা আপোনাৰ একাউণ্ট নম্বৰ বিচাৰে কোনোবা ID বিচাৰে আপোনাৰ বা কোনোবা পাছৱৰ্ড বিচাৰে এইবিলাক কেতিয়াও শ্বেয়াৰ নকৰিব এইবিলাকৰ পৰা আপোনাৰ বাচিব লগা হ'লে আদাৰৱাইজ মানে আপোনালোকৰ হেৰি লছ হৈ যাব ডাঙৰ এটা বৃহৎ লছ হৈ যাব আইনী ব্যৱস্থা মই এটা FIR দিম বুলি ভাবিছোঁ আজি।